वेलकम टू माय इनारा यूट्यूब चेनेल मरम छात्र छात्री सकल प्रथमते मैं मोर इनारा यूट्यूब चेनेल तो लई तुमालोक आटाइके स्वागतम जनाइछु। आजि एटा भिडियो आपलोड करिबलै लैछु टाइप्स अफ सॉफ्टवेयर ए विशेष षष्ठ श्रेणीर भिडियो तो जितु कम्पिटारर कारणे एटा बड़ गुरुत्वपूर्ण चैप्टार बुलि विवेचित हैछे। भिडियो तो निश्चय आरम्भ करिम इयात कोनो सन्देह नाइ, किन्तु तार आगते मैं तोमालोकक एटा अनुरोध करो जे जदि मोर एइ चेनेलटोत तोमालोक नतुनकै अन्तर्भुक्त होइछा बा नतुनकै चेनेलटो चाइछा तेतियाले काखत थका सब्सक्राइब बाटनटो प्रेस करि दिया अर्थात सब्सक्राइब करि लवा ते अल करि लवा, कियनो भविष्यते आहिबलगिया समूह मोर भिडिओबिलाकर नोटिफिकेशन समूह तुम लोग निजे निजे लाभ करें लाभ करें सक्षम हमले पारा लगते आन एटी तुम लोग अनुग्रह करो आन एटी कथा तुम लोग इार जरिए कब विचार जो तुम लोग विशेष अन्य सब्जेक्टर उदाहरण स्वरूपे इंग्लिश ग्रामार इंग्लिश टेक्स जूनियर क्लास सिनियर क्लास 9, 10, 8, 9, 10 6, 7, 5, 4 एंड मेथ्स रिलेटेड किसुमान भिडिओ किसुमान आरो अन्य किसुमान भिडिओर विषय जदि जानिबर कारणे तोमालोके बिचारा तेतियाले मोर ए तलत डेस्क्रिप्शन बक्सत किसुमान भिडिओर लिंक दिया आछे तात गई तोमालोके भिडिओ समूह चाइ लब पारा। गतिके आहा बेसि पलम नकरि भिडिओटो मुख्य भिडिओटो आरम्भ करू। टाइप्स अफ सफ्टवेयर सफ्टवेयर प्रकार तो सफ्टवेयर प्रकार बुलि कले तुम लोग निश्चय अवगत जे अब्जेक्टिव कईटा चाइल हार्डवेयर एंड सफ्टवेयर एंड इंट्रोडक्शन ये गीता आसार ऊपर भिडिओ तो हम लोग आम प्रथम हार्डवेयर एंड सफ्टवेयर एक शाखा तो आम पढ़ी लो हार्डवेयर एंड सफ्टवेयर जेनेरलि ए कम्पिटार हेज टू मेन पार्टस साधारण आम जानूँ कम्पिटारों दो पार्ट थके हार्डवेयर एंड सफ्टवेयर हार्ड बुली कर लगे जी कठिन और सफ्ट बुली कर जी सहज बा इजी हेकाने दुटा हार्डवेयर और सफ्टवेयर नामेरे नामकरण करा हुछे। सो कम्पिटार एटात बेसिकली काम करिबोले हले तुम लोग दुटा माने टाइप्सरे प्रयोजन आछे प्रथमते सफ्टवेयर लगते हार्डवेयर अर्थात सफ्टवेयर तो काम करि आछे काम करि आछे चलि आछे चलि आछे जेतिया सफ्टवेयर माने कम्पिटार तो शाटडाउन हो जाबो बा किबा किबा कारणबशत कम्पिटार तो स्टप हो गल बन्ध हो गल तेतिया आमि इटे बुझिम जे कम्पिटार तो हार्डवेयर सिस्टेम तो किबा डिस्ट्रक्शन होइसे नेकि तेतिया आमि हार्डवेयर कथा तो लै आमि गुसि जाउ आरो जेतिया जिखिनि कथा आमि इनफर्मेशन बा सार्चिंग करो देन आमि डेस्कटपत जे आमि पाइ जाउ हेतु एक्चुअली सफ्टवेयर आमाक एक्चुअली हेतु प्रोवाइड करे। सो ये कथा तो तुम लोग अलरेडी जानिसा बा रिसेंटली गम पाइसा। सो मैं सही शाखा ऊपर वितंक कबले गई ऑल द फिजिकल कम्पोनेंट्स ऑफ कम्पिटार दैट वी कैन टाच सी फील आर कॉल हार्डवेयर हार्डवेयर सही तक क्या जिमान बिलाक फिजिकल कम्पोनेंट्स आछे कम्पिटार फिजिकल कम्पोनेंट बुली कले जितु दैहिक किसुमान कम्पोनेंट आछे সেই দৈহিক কম্পনেন্টবিলাক আমি কি করব পারো টাচ করব পারো স্পর্শ করব পারো চুব পারো আৰু লগতে সুই আমি ফিল করব পারো অনুভব করব পারো যে একচুয়ালি বস্তুটো কি। সো দ্যাটস ওয়াই দ্যাট ইজ কল্ড হার্ডওয়্যার সেইটো হৈছে কি হার্ডওয়্যার কিন্তু সফটওয়্যারক আমি সেই ব্যৱস্থাটো কৰিব নোৱাৰো সফটওয়্যারক উই কান নট টাচ উই কান সি উই কান ফিল ফিল করব নোৱাৰো সি মানে দেখিব নোৱাৰো বা টাচ করব নোৱাৰো এটো সফটওয়্যার ওকে। फर एग्जाम्पल इनपुट एंड आउटपुट डिवाइसेस उदाहरण स्वरूप हार्डवेयर जो आम सभा जाऊँ तेल इनपुट और आउटपुट डिवाइस तो आम उदाहरण हिसाब से लौं देन सेंट्रल प्रोसेसिंग यूनिट जी सीपीयू एंड स्टोरेज डिवाइसेस सम कॉमनली यूज्ड इनपुट डिवाइसेस आर कार्ड रीडर बार कोड रीडर मैग्नेटिक इंक कैरेक्टर रीडर ऑप्टिकल कैरेक्टर रीडर एक्सेट्रा किसुमान कमनली यूज हुआ इनपुट डिवाइसर जरिए आम नाम उल्लेख कर विचार तार भर कार्ड रीडर
बारकोड रीडर माने जाना ना होय जत माने जिकुनो प्रोडक्ट बा जिकुनो वस्तुत किसुमान आखरे रे माने नामांकित कथब धरा 1 2 3 4 तार तर के लाइन थकबो हॉरिजॉन्टल किसुमान लाइन थके हे लाइन ऊपर कि माने किसुमान वस्तु नंबर दिया थके हेतु होइसे बारकोड तार पिसते बारकोड बिषय होइसे मैग्नेटिक इंक जेतु मैग्नेटिक सियाही आमी बुली कह मैग्नेटिक इंक कैरेक्टर रीडर ऑप्टिकल कैरेक्टर रीडर एक्सेट्रा इबला आउटपुट डिवाइसेस इंक्लूड प्लॉटर प्रिंटर प्रोजेक्टर एक्सेट्रा आरो आउटपुट डिवाइस टू कोड कोलो के इंक्लूडिंग होय प्लॉटर प्रिंटर प्रोजेक्टर आदि हिसाबे सो द प्रोग्राम्स दैट हेल्प ऑपरेट और एन और रन ए कंप्यूटर को सॉफ्टवेयर इते सॉफ्टवेयर बुली कोला आमी की कहो जे सॉफ्टवेयर एटा प्रोग्राम जे ऑपरेशन जे काम तो ऑपरेट करबा कने सहाय करे जे कंप्यूटर तो रन करबा कने चलाय निबर कारणे सहाय करे दैट इज कॉल्ड सॉफ्टवेयर हेटु सॉफ्टवेयर सो स्टूडेंट डिफरेंस तो बुझी पाला आखा राखिछु तुमा लगे हार्डवेयर एंड सॉफ्टवेयरर जितु बितों जितु डिफरेंस बुली कह आमी डिटेल्स डिफरेंस बिटवीन बोथ ऑफ देम तो भालदर बुझी पाइसा सो आहा नेक्स्ट पॉइंट टू अ प्रोग्राम इज डिफाइंड एज ए सीक्वेंस ऑफ इंस्ट्रक्शन गिवन टू अ कंप्यूटर टू परफॉर्म ए स्पेसिफिक टास्क एक्चुअली एटा प्रोग्राम जिकि प्रोग्राम ता जे डिफाइन करा हाय आई मीन जेतिया प्रोग्राम टू थरा होल आमी कंप्यूटर किबा ता आमी प्रोग्राम ल गइसु थरा होल आमी डीटीपी धरक आमी किबा ता पेंट करिसु बा किबा ता आमी बस्तु इन्फॉर्मेशन सर्च करिसु हि কি করে বস্তুটো আমি দিয়া ইনস্ট্রাকশনটো হি সিকোয়েন্স করে তো হে সিকোয়েন্স করি আমার কম্পিউটারটোয়ে কি করে পারফর্ম যেটো কার্যটো যেটো সম্পাদন করে আমাক প্রভাইড করে বা দিয়ে হেতু একচুয়ালি সফটওয়্যার হিসাবে গুছি যায় তো বুঝিছে না স্টুডেন্ট ছাত্রছাত্রী সকল যাতে তোমালোকর কনফিউশন নহয় যার কারণে কথাটো অলপ মানে ডেসক্রাইবলি কব লগা হৈছে सो नेक्स्ट तलत एटा पॉइंट पाबा तुम लगे जे मय अलगते कइसु डू यू नो तुम लगे जाना ने से बार कोड रीडर स्कैनिंग क्यूआर कोड सो एते सवा तुम लगे डू यू नो देखिसन होय लेफ्ट देन कॉर्नर ओत एकदम टॉप कॉर्नर ओत डू यू नो दिसे तुम लगे जाना ने यूजुअली वी सी वर्टिकल लाइंस बिहाइंड मेनी प्रोडक्ट्स ব্যবহারিক ভাবে আমি কিছুমান ভার্টিকেল লাইন দেখা পাওঁ কিছুমান ভালে কিছুমান প্রোডাক্টৰ মাজতে কিছুমান আমি ভার্টিকেল লাইন দেখা পাওঁ যিটো এইটো দেখিছা সো দিস ভার্টিকেল লাইনস অর বারস হ্যাভ এ ইউনিক কম্বিনেশন এই যে ভার্টিকেল লাইন বিলাক কিছুমান আছে এই ভার্টিকেল লাইনস বিলাক একচুয়ালি এটা ইউনিক কম্বিনেশন কি ইউনিক কম্বিনেশন মানে ইয়াত কিছুমান বস্তু সন্নিবিষ্ট হৈ আছে কম্বিনেশন মানে জানাই নহয় এটা আনটোৰ লগত কিবা যোগ হৈ আছে বা মিক্সিং হৈ আছে দেট ৰিপ্ৰেজেণ্ট দ্য প্ৰডাক্ট ইনফৰমেশ্যন ইয়েছ ইয়েছ মানে কি যে প্ৰডাক্ট যিটো প্ৰডাক্ট তুমি কিনিছা বা বাইং কৰিছা বা কোনোবাই চেলিং কৰিছে সেই প্ৰডাক্টৰ ইনফৰমেশ্যনবিলাক ইয়াত কি কৰা হৈছে তোমালোকক এই বাৰকোডৰ জৰিয়তে প্ৰভাইডিং কৰা হৈছে And also, its place of manufacturing. अर्थात ये product तो केतिया manufacture करा हुई से, यार price की, and etc. So that is called actually barcode. हे एक तो असल ते barcode बोले, अमी जानो बा कुआ है. ये तो दरकार दे तो मलगा जानी लोगा, हाँ. So next अहाँ मी we use barcode reader to scan the barcode. Nowadays, another type of barcode is seen on many products, many books, etc. So, আজিকালি কি হৈছে অন্য কিছুমান barcode-ৰ অন্য কিছুমান types ওলাই গৈছে যিটো আমি কিছুমান product-ত দেখিবলৈ পাইছো যেনেদৰে তোমাৰ book, কিতাপ বিলাকৰ পিছফালে চাবাচোন এনেকুৱা ধৰণৰ এটা কিউআর কোড ওলাই গৈছে যিটো তোমাৰ মোবাইলেৰে এইটো এই বস্তুটো স্কেন কৰি দিলে সেই প্ৰডাক্টটোৰ প্ৰাইচ কিমান সেই প্ৰডাক্টটো কিমান মেনুফেকচাৰিং ডেট আছে কি এভৰিথিং ইজ ওলাই যায় গোটেইবিলাক আহি যায় চ' একচুৱেলি ইট ইজ ইন ফৰ্ম অফ ব্লেক স্কুৱেৰ্ছ অন হোৱাইট ব্লেকবোৰ্ড অ' য়েছ হোৱাইট ব্লেকটোৰ
बैकग्राउंड और आरो या कला कला किसान स्कुर मान फर्म थके सो इट इज कल किर कोड नाउ द किर कोड्स आर वाइडलि यूज ड्यू टू डियर इजी री एबिलिटी एंड पटेन्सियल टू स्टोर एनामो एनोरमास डाटा एनोरमास डाटा टूडे आजिकाल किर कोड तो बहल भावे व्यवहित देखा हुआ देखने पा गई है क्या जाना इं मानने जी व्यवहार कर हेरी एकदम इजी सहजते पारि यू जास्ट नीड ए स्मार्टफोन ये जास्ट तुम लोग प्रयोजन एट स्मार्टफोन मोबाइल फोन आजिकाल प्रत्येक तो स्मार्टफोन आसे एंड टेबलेट टू रीड ए किर कोड और ये किर कोडटक तुम स्कैन करें जास्ट एट स्मार्टफोन प्रयोजन हो जाए सो मोस्ट इम्पर्टेन्ट इनफर्मेशन तुम लोग पाई गला सो ये अलग तुम लोग चाहिए बेसि डिटेल्स के पीछे इन फ्यूचर पाई जा इयर विषय सो नाउ सॉफ्टवेयर टाइप्स ऑफ कंप्यूटर सॉफ्टवेयर जेनरली सॉफ्टवेयर कैन डिवाइडेड इनटू थ्री कैटेगरीज साधारण सॉफ्टवेयर तीनटा विशेष कैटेगरी भाग कर लिया सिस्टम सॉफ्टवेयर एप्लीकेशन सॉफ्टवेयर एंड यूटिलिटी सॉफ्टवेयर लेट अस डिस्कस देम इन डिटेल एटा हैछे सिस्टम सॉफ्टवेयर एप्लीकेशन सॉफ्टवेयर यूटिलिटी सॉफ्टवेयर आहा आमी सेबिलाकर विषय डिटेल्स एटा जानिलो न सिस्टम सॉफ्टवेयर तो सिस्टम सॉफ्टवेयर की तोमालोके भालदरे खुना जे सिस्टम सॉफ्टवेयर इज अ कलेक्शन ऑफ प्रोग्राम्स दैट आर डिजाइन टू ऑपरेट हार्डवेयर सिस्टम सॉफ्टवेयर टू एक्चुअली की एटा प्रोग्राम्सर कलेक्शन है जिए कि करे हार्डवेयर टू ऑपरेट करिबो कने डिजाइन करा है आरो कंप्यूटर यार जितु एप्लीकेशन जितु प्रोग्राम हे प्रोग्राम टू ई अप्लाई करत ही सहाय बा सहयोग करा परिलक्षित है वी कैन से दैट सिस्टम सॉफ्टवेयर कंट्रोल्स द ऑपरेशन ऑफ ए कंप्यूटर सिस्टम एटा कंप्यूटर सिस्टम और जिबिलाक माने ऑपरेशन से कार्यक्रमणिका से हे कार्यक्रमणिका समूह सिस्टम सॉफ्टवेयर कि करे कंट्रोल कर दिए माने नियंत्रण कर रखे हे कथा तो आमी वी कैन से दैट आम यू कब पार बेसिकली जानो माने यूजुअली आमी गम पाई न नाउ हाँ सिस्टम सॉफ्टवेयर कैन बी सब डिवाइडेड इनटू ऑपरेटिंग सिस्टम कंप्लायर्स असेंबलर्स इंटरप्रेटर एंड ड्राइवर्स ओके जे सिस्टम सॉफ्टवेयर आको एबार तुम लोग डिवाइड कटा लैसा एटा ऑपरेटिंग सिस्टम कंप्लायर्स असेंबलर इंटरप्रेटर एंड ड्राइवर सो मैं तुम लोग येलोरे येलो हेरी तुम लोग अंडरलाइन कर दी बिकज दिस लाइन इज सो इम्पर्टेन्ट ओके नाउ देन ऑपरेटिंग सिस्टम सॉफ्टवेयर द बेस्ट एग्जांपल ऑफ अ सिस्टम सॉफ्टवेयर इज द ऑपरेटिंग सिस्टम एटा सिस्टम सॉफ्टवेयर आटाइतक भल उदाहरण से कि ऑपरेटिंग सिस्टम ऑपरेटिंग सिस्टम कंट्रोल्स ऑल द प्रोग्राम्स इन ए कंप्यूटर एटा कंप्यूटर ऑपरेटिंग सिस्टम कंट्रोल कर रखे माने जिमान बिलाक प्रोग्राम्स आछे हे आटा बिलाक प्रोग्राम कि कंट्रोल कर रखे इट मेनेज द हार्डवेयर एंड सॉफ्टवेयर इ हार्डवेयर और सॉफ्टवेयर को मेनेज कर रखे रिसोर्स ऑफ ए कंप्यूटर एटा कंप्यूटर हार्डवेयर और सॉफ्टवेयर जिबिलाक रिसोर्सिंग रिसोर्स आछे ताहतक हि सम्पूर्ण नियंत्रणाधीन कर रखे एज सून एज उइ स्विच ऑन अ कंप्यूटर हाँ जेतिया आमी कंप्यूटर एटा माने स्विच ऑन कर दूँ जिमान पारो आमी फोनकाले ते स्विच ऑन कर दूँ द ऑपरेटिंग सिस्टम स्टार्ट लॉगिंग लगे लगे कि है ऑपरेटिंग सिस्टम टुए लॉगिंग करिबो कारण आरम्भ कर दिए इन इट्स मेमोरी यार मेमोरीत सेई गोटे लॉगिंग टु ही माने प्रोड्यूसिंग करे सम वाइडली यूज ऑपरेटिंग सिस्टम आर विंडोज लिनक्स एंड्रॉइड एक्सेट्रा किसुमान ऑपरेटिंग सिस्टम और किसुमान व्यापक भावे बा बहुल भावे व्यवहार हुआ उदाहरण हिसाब से नाम लो पारो एटा विंडोज है तुम लोग प्रत्येक जाना एवरीबडी नो एंड
লিনাক্স এন্ড্রয়েড এক্সেট্রা সো ইয়াৰে তোমালোকে এইটো চাই লওঁ অপারেটিং সিস্টেমৰ হেৰিটো এইটো চাই লওঁ এইটো এপ্লিকেশ্যন অপারেটিং সিস্টেম পাইছা এপ্লিকেশ্যন ডিস্ক ড্রাইভস মাউস প্রিন্টার কীবোর্ড দেন মনিটর তো প্রথমতে তোমালোক মনিটরত আহি গলনে বস্তুটো প্রথমতে এপ্লাই করিম এপ্লিকেশ্যন এপ্লাই করলে ই কত যায় বস্তুটো ডিস্ক ড্রাইভ লৈ গুছি যায় ডিস্ক ড্রাইভর পিছতে আমি মাউসেরে আমি হেৰিটো দি দিওঁ মাউসের পিছত প্রিন্টার পিছত কীবোর্ড বস্তুটো মেনশন করো দেন তাৰপিছত মনিটরলৈ ই হেৰিটো ডেস্কটপ হিসাবে আমাক ডেস্কটপৰ যিটো মনিটর থাকে সেই মনিটরতে আমাক দেখুৱাই দিয়ে ঠিক আছে নেক্সট আহা আমি এতিয়া এটা এটা আলোচনা কৰি আছো কম্পিলেয়ার্স কম্পিউটার ক্যান নট আন্ডারস্ট্যান্ড হাই লেভেল ল্যাঙ্গুয়েজ কম্পিউটার এটাই হাই লেভেল ল্যাঙ্গুয়েজটো কি বুঝি নাপায় বা নাজানে হুইচ ইজ ক্লোজার টু হিউম্যান ল্যাঙ্গুয়েজ যিটো একচুয়ালি হিউম্যান ল্যাঙ্গুয়েজের যিটো ভাষা সেই ভাষাটো কম্পিউটার এটাই বুঝি নাপায় আমি যেনেকে আমি আমার ভাষাত কথা কলে আমি যেনেকে বুঝি পাও কোনোবাই কিবা কোয়েশ্চন করলে হয় ইয়েস নহয় নো কিন্তু কম্পিউটারক কেনেকুৱাকে কোয়েশ্চন করলে কম্পিউটারে একদম বুঝি নাপায় কম্পিউটারে দুটা ল্যাঙ্গুয়েজে জানে জিরো অ্যান্ড ওয়ান সো দ্য হাই লেভেল ল্যাঙ্গুয়েজ প্রোগ্রাম নিডস টু বি কনভার্টেড ইনটু ল লেভেল ল্যাঙ্গুয়েজ যার কারণে হাই লেভেল ল্যাঙ্গুয়েজটো বুঝি নাপায় কারণেই তো আকো ল লেভেল ল্যাঙ্গুয়েজলৈ ইয়াক কি করা হয় কনভার্ট করার প্রয়োজনীয়তা আহি পড়ে অর মেশিন ল্যাঙ্গুয়েজ প্রোগ্রাম যেটা মেশিন ল্যাঙ্গুয়েজ বলে কোয়া আমি ল লেভেল ল্যাঙ্গুয়েজটো একচুয়ালি মেশিন ল্যাঙ্গুয়েজ বলে কোয়া হয় এটা কোয়েশ্চন এটা হওয়া পড়ে ল লেভেল ল্যাঙ্গুয়েজের আন এটা নাম কি মেশিন ল্যাঙ্গুয়েজ প্রোগ্রাম মনে রাখবা হ্যাঁ নেক্সট কম্পিলেয়ার্স রিড দ্য হোল প্রোগ্রাম অ্যান্ড দেন ট্রান্সলেট ইট ইনটু ল লেভেল ল্যাঙ্গুয়েজ আর কম্পিলেয়ার্সটোয়ে কি করে লয় হোল প্রোগ্রামটো পড়ে আর পড়ি তেতিয়া হি ল লেভেল ল্যাঙ্গুয়েজলৈ হি গোটেইখিনি ট্ৰান্সলেট কৰি দিয়ে মানে অনুবাদ কৰি দিয়ে তেতিয়া আমি আমি যিবিলাক ইউজাৰে সেই বস্তুটো ইনফৰ্মেশ্যনটো আমি পাই যাওঁগে ল্যাঙ্গুৱেজ প্ৰগ্ৰেম এট ওৱান গো ট্ৰান্সলেটেড প্ৰগ্ৰেম ইজ কল অবজেক্ট প্ৰগ্ৰেম অৰ অবজেক্ট কোড দ্য হাই লেভেল ল্যাঙ্গুৱেজ প্ৰগ্ৰেম উই টাইপ ইজ কল চৰ্চ প্ৰগ্ৰেম হাই লেভেল ল্যাঙ্গুয়েজ প্রোগ্রামটুক আমি যেটা টাইপ করো তাক সোর্স প্রোগ্রাম বলে কোয়া হয় দ্য অবজেক্ট কোড ইজ সেভ ফর দ্য ফিউচার ইউজ অবজেক্ট কোডটো ফিউচার ইউজের কারণে ফিউচারত ব্যবহার করবর কারণে সেভ করে রাখা হয় ঠিক আছে নেক্সট আহিব ইন্টারপ্রিটার দিস ইজ এ সিস্টেম প্রোগ্রাম দ্যাট ট্রান্সলেট দ্য হাই লেভেল ল্যাঙ্গুয়েজ প্রোগ্রাম ইনটু মেশিন কোড এইটো এটা ইণ্টাৰপ্ৰিটাৰটো এটা ব্যৱস্থা হৈছে কম প্ৰগ্ৰেম চিষ্টেম প্ৰগ্ৰেমৰে এটা ব্যৱস্থা যিয়ে কি কৰা হয় হাই লেভেল ল্যাঙ্গুৱেজটোক ট্ৰান্সলেট কৰে অনুবাদ কৰে কলৈকে মেচিন কোডলৈকে কনষ্ট্ৰাকশ্যন ইনষ্ট্ৰাকশ্যন বাই ইনষ্ট্ৰাকশ্যন ইনষ্ট্ৰাকশ্যন বাই ইনষ্ট্ৰাকশ্যন হিচাপে মেচিন কোডটোলৈকে সি কি কৰি দিয়ে ট্ৰান্সলেট কৰিলে বা অনুবাদ কৰি দিয়ে ডেট ইজ সেয়েহে ইণ্টাৰপ্ৰিটাৰ ফাৰ্ষ্ট ট্ৰান্সলেট ওৱান ইনষ্ট্ৰাকশ্যন ইন টু মেচিন কোড এণ্ড দেন টেক আনাডাৰ ইনষ্ট্ৰাকশ্যন অফ দ্য হাই লেভেল ল্যাঙ্গুৱেজ প্ৰগ্ৰেম এণ্ড চু অন আৰু তেতিয়া কি হয় ইণ্টাৰপ্ৰিটাৰে প্ৰথমে ট্ৰান্সলেট কৰে অনুবাদ কৰে এটা ইনষ্ট্ৰাকশ্যন এটা নিৰ্দেশাৱলী অনুবাদ কৰে আৰু অনুবাদ কৰি কলৈকে সোমাই নিয়ে মেচিন কোডলৈকে সোমাই নিয়ে আৰু তেতিয়া কি হয় আনাদার অন্য এটা তথ্য হাই লেভেল ল্যাঙ্গুয়েজৰ অন্য এটা তথ্য সি লৈ লয় লৈ কিনে কি করে এইটো এনেদৰে বস্তুটো কন্টিনিউয়াসলি চলাই নিয়ে দিস গোজ অন আনটিল অল দ্য ইনষ্ট্ৰাকশ্যন হ্যাভ বিন ট্ৰান্সলেটেড এণ্ড এক্সিকিউটেড এই যিটো যায় যে এই যিটো বস্তুটো কন্টিনিউয়াসলি হৈ থাকে বা গৈ থাকে চলি থাকে এইটো আটাইবিলাক যিবিলাক ইনষ্ট্ৰাকশ্যন আমি মানে প্ৰভাইড কৰোঁ যে সেই প্ৰভাইড কৰা ইনষ্ট্ৰাকশ্যনসমূহ ই কি হৈ থাকে গৈ থাকে যে এইটো একচুৱেলি সমসাপেক্ষেই নিজে নিজে ট্ৰান্সলেটেড হয় সমসাপেক্ষেই নিজে নিজে অনুবাদ হয়তো নিজে নিজে হৈ থাকে অট'মেটিকেলি আৰু এই সমসাপেক্ষে নিজে নিজে এক্সিকিউটেডো হয় বন্ধ হৈ যায় দিছ প্ৰচেছ অফ কনভাৰ্চেশ্যন ইজ কল্ড ইণ্টাৰপ্ৰিটেশ্যন আৰু এই যিটো কনভাৰ্চেশ্যনৰ যিটো ব্যৱস্থা
সেই ব্যৱস্থাটোক একচুৱেলি ইণ্টাৰপ্ৰিটেশ্যন বুলি কোৱা হয় কম্পিউটাৰ ভাষাত। ঠিক আছে, ইন ইণ্টাৰপ্ৰিটেশ্যনছ ইণ্টাৰপ্ৰিটেশ্যনত কি হয়, দ্য অবজেক্ট কোড কেন নট বি ছেভ, অবজেক্ট কোডটো ছেভ কৰিব পৰা নাযায়। কিন্তু কম্পিউটাৰত পৰা গৈছিলে, কম্পিউটাৰত কোৱা হৈছিল দ্য অবজেক্ট কোড ইজ ছেভ ফৰ দ্য ফিউচাৰ ইউজ, বাট হিয়াৰ ইন ইণ্টাৰপ্ৰিটাৰ ইউ কেন নট মিনছ দ্য অবজেক্ট কোড কেন নট বি ছেভ ফৰ ফিউচাৰ ইউজ, ফিউচাৰ ইউজৰ কাৰণে একচেপ্ট কৰি ৰাখিব নোৱাৰা। গতিকে দুইটাৰ মাজত এটা ডিফাৰেঞ্চ আমি অলৰেডি পাই গ'লোঁ। ঠিক আছে, নেক্সট, এণ্ড ইফ চাম ইনষ্ট্ৰাকশ্যন ইজ ৰিকোৱাৰ্ড লেটাৰ, দ্য হোল প্ৰচেছ উইল বি ৰিপিটেড, আৰু দেন হোল প্ৰচেছটো ৰিপিটিং হৈ থাকে। সেইটো হৈছে কি, কম ইণ্টাৰপ্ৰিটাৰ, কম্পিলাৰ পালোঁ, ইণ্টাৰপ্ৰিটাৰ ফিনিছ, দেন আহিব এইবাৰ এছেম্বলাৰ। এছেম্বলাৰ দিছ ছিষ্টেম প্ৰগ্ৰেম ট্ৰান্সলেট দ্য এছেম্বলি লেংগুৱেজ প্ৰগ্ৰেম ইন টু মেচিন লেংগুৱেজ অৰ ল' লেভেল প্ৰগ্ৰেম। এই যিটো প্ৰগ্ৰেম ব্যৱস্থা, ই এছেম্বলি লেংগুৱেজ প্ৰগ্ৰেমলৈ ট্ৰান্সলেট কৰা হয়, ডাইৰেক্টলি সি ডাইৰেক্ট মেচিন লেংগুৱেজলৈকে গুচি যায়গৈ, অৰ্থাৎ ল' লেভেল লেংগুৱেজলৈকে ই প্ৰভাইডিং মানে কি ট্ৰান্সলেটেড হৈ গুচি যায়গৈ। চ' এছেম্বলাৰটো ইমানতে শেষ। নেক্সট আহিব ড্ৰাইভাৰ্ছ, ড্ৰাইভাৰ ইজ এ ছিষ্টেম প্ৰগ্ৰেম, অঁ ড্ৰাইভাৰকো এটা ছিষ্টেম প্ৰগ্ৰেম বুলি ধৰা হৈছে, ডেট হেল্প দ্য কম্পিউটাৰ, কম্পিউটাৰক কি সহায় কৰে, কি কৰিবৰ কাৰণে, টু ইণ্টাৰেক্ট উইথ হাৰ্ডৱেৰ ডিভাইচ, হাৰ্ডৱেৰ ডিভাইচৰ লগত ইয়াক ইণ্টাৰেক্ট কৰিবৰ কাৰণে, হা লাইক প্ৰিণ্টাৰ, য়েছ য়েছ, প্ৰিণ্টাৰটো যেনে স্কেনাৰ প্লটাৰ এইবিলাক সংযোগ কৰি ৰাখিবৰ কাৰণে ড্ৰাইভটো ইউজ কৰা হয় একচুৱেলি। চ' আমি গমেই পাওঁ স্কেনাৰ প্ৰিণ্টাৰ প্লটাৰ এইবিলাক ড্ৰাইভ বুলি ধৰা হয়, ইয়াবিলাকৰ জৰিয়তে আমি তথ্য বা ইনফৰ্মেশ্যন আমি নিজৰ হেৰিত ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ ন। দেন আহিব দুই ইউনো, দুই ইউনোত গম পাইছে তোমালোকে, দিয়াৰ আৰ থ্ৰী টাইপছ অফ কম্পিউটাৰ প্ৰগ্ৰেমিং ইন লেংগুৱেজ। তোমালোকৰ কাৰণে এই কথাটো মই জনাবলৈ পাই সুখী হৈছোঁ যে কম্পিউটাৰ প্ৰগ্ৰেমিং লেংগুৱেজ তিনি প্ৰকাৰৰ বুলি ধৰা হৈছে। সেইবিলাকৰ ভিতৰত মেচিন লেংগুৱেজ, মেচিন লেংগুৱেজ কাক কয় চোৱা, এ মেচিন লেংগুৱেজ ইজ ইন দ্য ফৰ্ম অফ নিউমেৰিক কোড টু এক্সিকিউট এ পাৰ্টিকুলাৰ অপাৰেশ্যন বাই এ কম্পিউটাৰ, দে আৰ ইন ফৰ্ম অফ চেঞ্জ অফ জিৰ' এণ্ড ওৱান, অলৰেডি তোমালোক তেতিয়াই কৈছোঁ মই, দেট ইজ কল্ড বাইনাৰী ডিজিট, যিটোক জিৰ' আৰু ওৱানক বাইনাৰী ডিজিট বুলি কোৱা হয়। চ' সেয়েহে মেচিন লেংগুৱেজ ইজ অলছ' নন বাইনাৰী লেংগুৱেজ, সেইকাৰণে মেচিন লেংগুৱেজকো বাইনাৰী লেংগুৱেজ বুলি ধৰা হয়। এছেম্বলি লেংগুৱেজ, এছেম্বলি লেংগুৱেজ ইজ লিটল এডভান্স দেন মেচিন লেংগুৱেজ, মেচিন লেংগুৱেজতকৈ এছেম্বলি লেংগুৱেজটো অলপমান এডভান্স, ইট ইউজেজ শ্বৰ্ট মেনমনিক কোডছ ফৰ ইনষ্ট্ৰাকশ্যন লাইক এড অৰ এড ফৰ এডিশ্যন, চাব ফৰ ছাবষ্ট্ৰেকশ্যন, এণ্ড মাল্ট ফৰ মাল্টিপ্লিকেশ্যন এক্সেট্ৰা, এনেদৰে মানে এছেম্বলি লেংগুৱেজটো ৰিপ্ৰেজেণ্টেশ্যন হয়। ইউজিং দিছ লেংগুৱেজ এ প্ৰগ্ৰেমিং এ প্ৰগ্ৰেমাৰ মে ইণ্টাৰ চৰি ইণ্ট্ৰডিউচ নেমছ ফৰ ব্লকছ অফ মেমৰি ডেট হোল্ড ডাটা। এই লেংগুৱেজটো ব্যৱহাৰ কৰি এজন প্ৰগ্ৰেমাৰে সম্ভৱতঃ কি মেমৰিৰ যিবিলাক হেৰি থাকে, তথ্য থাকে, সেই তথ্যবিলাক ই ধৰি ৰাখিব পাৰে বা ই ব্লক কৰি ৰাখিব পাৰে, ইয়াৰ এই কেপাচিটিটো আছে। তাৰপিছত আহিব হাই লেভেল লেংগুৱেজ, দিছ লেংগুৱেজ ইজ মাচ ক্লোজাৰ টু হিউমেন লেংগুৱেজ, এই লেংগুৱেজটো হিউমেন লেংগুৱেজলৈ মাচ ক্লোজাৰ বুলি ধৰা হৈছে। চ' ছাত্ৰ ছাত্ৰীসকল, ইমানতে আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ, ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা, পৰৱৰ্তী পাৰ্টটো হিচাপে আন এটা ভিডিঅ' লৈ আনিম এই চেপ্টাৰটোৰ ওপৰতে, সেইটো হ'ব এপ্লিকেশ্যন ছফ্টৱেৰৰ পৰা আমি পৰৱৰ্তী আন এটা ভিডিঅ' লৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়।